নমস্কার মই উৎপল খাৰুপেটীয়া থানাত ৰুজু হৈ থকা দুটা গোচৰৰ ভিত্তিত খাৰুপেটীয়া আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে মহম্মদ আখাবাবু নামৰ এজন অভিযুক্তক 2021 চনৰ 10 আগষ্ট আছিল দিনটো আৰক্ষীৰ জেৰাত আখাবাবুৱে অপৰাধ সংঘটিত কৰাৰ কথা স্বীকাৰ কৰে আৰু তেওঁৰ হাতত গোলা বাৰুদ সহ অস্ত্ৰহস্ত্ৰ থকাৰ কথা স্বীকাৰ কৰে যিবোৰ তেওঁ দলগাঁওজ পুলিচ ষ্টেচনৰ অন্তৰ্গত ধনহিৰি ঘাটত লুকুৱাই ৰাখিছিল এই তথ্যৰ ভিত্তিত খাৰুপেটীয়া থানাৰ ভাৰপ্ৰাপ্ত বিষয়া আৰু দলগাঁও থানাৰ ভাৰপ্ৰাপ্ত বিষয়া আৰু অন্যান্য আৰক্ষী জোৱানক লৈ গঠিত আৰক্ষীৰ দল এটা অভিযুক্ত আখাবাবুক লগত লৈ 10/8/2021 তাৰিখে নিশা প্ৰায় 1:10 ধনহিৰি ঘাটত উপস্থিত হয় কিন্তু আন্ধাৰৰ সুযোগ লৈ অভিযুক্তই পলায়ন কৰি জুপুহাৰ আঁৰত আত্মগোপন কৰে লগে লগে আৰক্ষীৰ দলটোৱে তেওঁক খেদি গৈছিল যদিও হঠাতে অভিযুক্তই এটা বন্দুক তুলি লৈ আৰক্ষীৰ দলটোৰ ওপৰত নিৰ্বিচাৰ গুলীচালনা কৰে এই ঘটনা সংঘটিত হৈছিল প্ৰায় 1:40 আত্মৰক্ষাৰ বাবে আৰক্ষীৰ দলটোৱেও গুলীচালনা কৰে তাৰ পাছত অভিযুক্তক উদ্ধাৰ কৰা হয় গুলীৰ আঘাতত মাটিত পৰি থকা অৱস্থাত অভিযুক্তৰ কাষৰ পৰা উদ্ধাৰ কৰা হয় 7.65mmৰ এটা পিষ্টলসহ লোডেড মেগজিন ততাতৈয়াকৈ অভিযুক্তক মঙলদৈ অসামৰিক চিকিৎসালয়লৈ লৈ যোৱা হয় আৰু চিকিৎসাধীন অৱস্থাত উপস্থিত থকা চিকিৎসকে পুৱা প্ৰায় 2:35 তেওঁক মৃত বুলি ঘোষণা কৰে অভিযুক্তৰ মৃত্যুৰ কিছু সময়ৰ পাছতে দৰং জিলাৰ আৰক্ষী অধীক্ষক ASP আৰু খাৰুপেটীয়াৰ CI সেই স্থানত উপস্থিত হয় আৰু পুংখানুপুংখভাৱে তালাচী চলোৱা হয় তাৰ পৰা উদ্ধাৰ কৰি জব্দ কৰা হয় দুটা ব্যৱহৃত গুলী এই ঘটনাৰ সময়ত এজন হোমগাৰ্ড জোৱান আহত হোৱা বুলি উল্লেখ কৰা হয় এই ঘটনাৰ পাছতে খাৰুপেটীয়া আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া SI অভিজিৎ কাকতীয়ে দলগাঁও আইনৰ অধীনত এটা গোচৰ পঞ্জীয়ন কৰে দৰং জিলাৰ আৰক্ষী অধীক্ষকৰ পৰা পোৱা এক তাৰ বাৰ্তাক আলম হিচাপে লৈ মানৱাধিকাৰ আয়োগে নিজাববীয়াকৈ এটা গোচৰৰ ভিত্তিত তদন্ত প্ৰক্ৰিয়া হাতত লৈছিল আৰু জিলা দণ্ডাধীশক তাৰ তদন্ত কৰি এমাহৰ ভিতৰত প্ৰতিবেদন দাখিল কৰিবলৈ কোৱা হৈছিল জিলা দণ্ডাধীশে দলগাঁও ৰাজচক্ৰ বিষয়াৰ জৰিয়তে তদন্ত কৰি 2021 চনৰ 6 ডিচেম্বৰ তাৰিখে প্ৰতিবেদন দাখিল কৰে চক্ৰ বিষয়াই অভিযুক্তৰ পত্নী মনোৱাৰা বেগমকে ধৰি বিভিন্ন পক্ষৰ সাক্ষ্য লয় থানাত মনোৱাৰা বেগমে দাখিল কৰে এক অভিযোগ অভিযোগকাৰীয়ে উল্লেখ কৰে যে কোনো নতুন গোচৰ অবিহনেই এক পুৰণি গোচৰত তেওঁ গ্ৰেপ্তাৰ কৰা হৈছিল আৰু গ্ৰেপ্তাৰৰ সময়ত তেওঁ অসুস্থ হোৱাৰ লগতে ঘৰতে চেলাইন লৈ আছিল পুৱা 6:30 তেওঁৰ শহুৰ দেউতাকক VDP পাৰ্টিৰ ছেক্ৰেটাৰী আলতাফ আলীয়ে ফোনযোগে তেওঁৰ স্বামীৰ এনকাউণ্টাৰত মৃত্যু হোৱাৰ খবৰ লাভ কৰে মানৱ অধিকাৰ আয়োগে কৈফিয়ত তলব কৰিলে আৰক্ষীলৈ আৰক্ষী বিষয়াসকলৰ পৰা লাভ কৰা তথ্য আৰু অভিযোগকাৰীৰ মন্তব্যৰ তুলনা কৰি সমগ্ৰ বিষয়টোৰ সঠিক তদন্তৰ বাবে আগবাঢ়ে 28/9/2022 তাৰিখে অভিযোগকাৰীয়ে অধিবক্তা আৰু দুজন সাক্ষীৰ সৈতে ক্ৰছ এক্সামিনেশ্যনৰ সন্মুখীন হ'বলৈ আয়োগৰ সন্মুখত হাজিৰ হয় কিন্তু অভিযুক্ত বিষয়াসকলে পলমকৈ আহি কয় যে তেওঁলোকৰ বৃহৎ যানজঁটৰ বাবে পলম হ'ল আৰু সেই সময়লৈকে অভিযোগকাৰী আৰু সাক্ষীসকল গুচি গৈছিল আয়োগে অভিযুক্ত বিষয়াসকলক এই বিষয়ে অৱগত কৰি 7/11/2022 তাৰিখে অভিযোগকাৰী আৰু তেওঁৰ সাক্ষীক পুনৰ ক্ৰছ এক্সামিনেশ্যনৰ বাবে আহিবলৈ নিৰ্দেশ দিয়ে সিদিনাও শুনানিত উপস্থিত নহ'ল অভিযুক্ত বিষয়াসকল তাৰ পৰৱৰ্তী সময়ত 23/11/2022 তাৰিখে দিয়া উত্তৰত দুয়োজন অভিযুক্ত আৰক্ষী বিষয়াই আখাবাবুৱে ঘটনাস্থলীৰ পৰা পলায়নৰ চেষ্টা চলোৱা আৰক্ষীৰ ওপৰত আক্ৰমণ কৰা বুলি একেখিনি কথাই কৈছিল যদিও উভয়ে শপতনামা দাখিলৰ পৰা বিৰত থাকে শুনানিত চাৰিগৰাকী সাক্ষীয়ে উল্লেখ কৰে যে আখাবাবুৱে নিজে বাহনত উঠিব পৰা অৱস্থাত থকাৰ পাছতো বলপূৰ্বকভাৱে তেওঁক আৰক্ষীৰ বাহনলৈ টানি নিয়া হৈছিল তেওঁৰ ভাতৃ আৰু পত্নী থানাত গৈ উপস্থিত হোৱাৰ পাছত OC অভিজিৎ কাকতিক লগ পায় আৰু তেওঁক সোধাত তেওঁৰ স্বামী চুৰিৰ গোচৰত গ্ৰেপ্তাৰ বুলি জানিবলৈ দিয়ে পাছদিনা তেওঁক দৰং জিলাৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়লৈ আহিবলৈ জনোৱা হয় কিন্তু সিদিনা গাঁৱৰ VDP পাৰ্টিৰ সম্পাদকৰ পৰা তেওঁৰ স্বামী এনকাউণ্টাৰত মৃত্যুৰ খবৰ লাভ কৰে তাৰ পাছত তেওঁলোক গৈ চিকিৎসালয়ত উপস্থিত হয় আৰু যাৱতীয় ৰীতি নীতিৰ অন্তত মৃত স্বামীক তেওঁলোকৰ হাতত গতাই দিয়া হয় মৃতদেহত আছিল পেটৰ ফালে গুলীৰ আঘাতকে ধৰি বিভিন্ন কলা দাগ বুঢ়া আঙুলি ভঙা আৰু যৌনাংগ কাটি গৈছে তেওঁৰ ডিঙিত ৰদৰ দৰে কিবা সুমুৱাই দিয়া হৈছিল আৰু তেওঁৰ শৰীৰত পোৱা গুলীৰ আঘাতৰ পৰা বুজিবলৈ বাকী নাছিল যে শুই থকা এজন মানুহৰ ওপৰত নিক্ষেপ কৰা হৈছিল গুলী আৰু তেওঁ নিশ্চিত হ'ল যে আৰক্ষীয়ে তেওঁৰ স্বামীক এনকাউণ্টাৰত হত্যা কৰে কিন্তু IPCৰ অন্য গোচৰৰ সৈতে জড়িত থকা এজন লোকক অস্ত্ৰহস্ত্ৰ উদ্ধাৰৰ বাবে কিয় লৈ গৈছিল সেই কথা বুজিব পৰা নাছিল তেওঁৰ পত্নীয়ে এই সমগ্ৰ তদন্তৰ অন্তত প্ৰতীয়মান হয় যে অভিযোগকাৰীয়ে দাখিল কৰা প্ৰমাণত সত্যতা আছে আয়োগে আৰক্ষীৰ দলটোত থকা হোমগাৰ্ড আজিজুৰ ৰহমানৰো সাক্ষ্য লৈছিল এনেদৰে বিভিন্ন পক্ষৰ সাক্ষ্য আৰু মতামত লোৱাৰ পাছত সমগ্ৰ ঘটনাটো ভুৱা এনকাউণ্টাৰ হিচাপে প্ৰতিপন্ন হয় আৰু আৰক্ষীয়ে শীতল মস্তিষ্কৰে অভিযুক্তক গুলীয়াই হত্যা কৰাটো নিশ্চিত হয়
অভিযুক্তই যিটো পিস্তল আক্ৰমণত ব্যৱহাৰ কৰা বুলি আৰক্ষীয়ে উল্লেখ কৰিছিল সেই পিস্তলটো পৰীক্ষা কৰি ফিংগাৰপ্ৰিন্ট বিশেষজ্ঞই দিয়া প্ৰতিবেদনত এই কথা পোহৰলৈ আহে যে পিস্তলটোত অভিযুক্তৰ কোনো হাতৰ পৰক নাই অভিযুক্ত গুৱা এনকাউণ্টাৰৰ জৰিয়তে নিশা যি স্থানত হত্যা কৰা হৈছিল সেই স্থান বনভূমি এলেকাত আৰু ঘটনাৰ কোনো সাক্ষুক সাক্ষী নাই সেই সকলো তথ্য প্ৰমাণ আৰু তদন্তৰ প্ৰতিবেদন চালি জাৰি চোৱাৰ পাছত মানৱাধিকাৰ আয়োগে এই ঘটনা দেখ দেখকৈ আৰক্ষীৰ ভুৱা এনকাউণ্টাৰ বুলি পতিয়ন যায় ফলত অভিযুক্ত দুয়োজন আৰক্ষী বিষয়াক কঠোৰ শাস্তি দিবলৈ আয়োগৰ তৰফৰ পৰা ৰাজ্য চৰকাৰক নিৰ্দেশ প্ৰদান কৰা হৈছে আৰু নিহতৰ পৰিয়ালক দুই আৰক্ষী বিষয়াৰ পৰা ক্ষতিপূৰণ হিচাপে 7,00,000 টকা দুমাহৰ ভিতৰত আদায় দিবলৈ নিৰ্দেশ প্ৰদান কৰিছে আৰু এনেদৰে এনকাউণ্টাৰেৰে এজন লোকক হত্যা কৰি ভুৱা সংঘৰ্ষৰ ৰূপ দিবলৈ চেষ্টা কৰিছিল আৰক্ষীয়ে অসমত সংঘটিত হোৱা আন এনকাউণ্টাৰসমূহৰ ওপৰতো তদন্ত হোৱাটো আপুনি বিচাৰে নেকি জনাওক আমাৰ কমেণ্ট বক্সত